বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। পলম নকৰিবলৈ কেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া গৈ আছোঁ আঠখেলীয়া নামঘৰ। মোৰ লগত আছে আৰু তিনিজন ল'ৰা, ৰ'ব দেখুৱাইছোঁ। এইকেইজন আমি একেলগে যাম। জেঠাই ল'ৰা আছে আৰু লগৰ ল'ৰা দুটা। আমি তিনিজন একেলগে গৈ আছোঁ চাইকেল লৈ আঠখেলীয়া নামঘৰ। আঠখেলীয়া নামঘৰৰ প্ৰথমখন গেট পাই গ'লোঁ এইখন। আগলৈ আৰু এখন পাম বোলো, কেতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকক। এতিয়া দুই নম্বৰখন গীত পাই হ'লোঁ, বলক আগলৈ যাওঁ। আনকিলে নাম গ'ল বলক, এতিয়া আগলৈ আগবাঢ়ি যাওঁ। চাইকেলো আহিছে ইমান গৰম। চাইকেল পাৰ্কিং কৰিবলৈ আহিছোঁ। গাড়ী আৰু চাইকেল টাইকেল মানে ধৰি লওক বাইক চাইকেল পাৰ্কিং কৰিবলৈ ইমান টান লাগে। চাকি থাকি চাকি ল'বলৈ আহিছোঁ। দুধ পেকেট আৰু দিব। আমি চাকি দিব ল'লো। এইভাগ পুৰণি নামঘৰ, চাকি বা জ্বলা চাকি গছ জ্বলালোগৈ বোলক। চাকি সকলোৱে জ্বলাই আছে, এৰা আমি জ্বলালোঁ। আমাৰ চাকি দি হৈ গ'ল। এতিয়া অলপ চাওঁ জেগাবিলাক।
পুখুৰীটো কাছত ৰখম বলক। নাম গাই আছে এনে বেছি দীঘল নকৰোঁ ভিডিঅ'টো, তেতিয়াহ'লে বাই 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 বাই।